কাইলৈ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে সদ অসম ছাত্ৰ সন্থাৰ গণ অনশন আঠাইশটা জনগোষ্ঠীয় সংগঠন সদ অসম ছাত্ৰ সন্থা শিল্পী সাহিত্যিক ক্ৰীড়াবিদে অংশ ল'ব গণ অনশন কাৰ্যসূচীত নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিলৰ দাবীত একেলগ হ'ল সদ অসম ছাত্ৰ সন্থা আৰু সদ অসম উকিল সন্থা নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীৰে একেলগ হ'ল আছু আৰু ৰাজ্যৰ 25,000 অধিবক্তাৰ সংগঠন সদ অসম উকিল সন্থা সোমবাৰে শ্বহীদ ন্যাসত অনুষ্ঠিত হোৱা এখন বৈঠকৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰে দুয়োটা সংগঠনে জাতিধ্বংসী সিদ্ধান্ত এটা কেন্দ্ৰীয় চৰকাৰে আমাৰ ওপৰত জাপি দিব বিচাৰিছে তাৰ বিৰুদ্ধে আজি সদ অসম ছাত্ৰ সন্থা আৰু সদ অসম উকিল সন্থাই এই শ্বহীদ ভৱনত আমি একত্ৰিত হৈ এই বিষয়টো আমি কোনো কাৰণত অসমত এই বিল জাপি দিব নোৱাৰিব তাৰ বিৰুদ্ধে আমি তীব্ৰ প্ৰতিবাদী সংগ্ৰাম অব্যাহত ৰাখিম ভাষা সংস্কৃতি পৰিচয় বিলুপ্ত কৰিব খোজা এনেধৰণৰ জাতিধ্বংসী বিল যিকোনো পৰিস্থিতিত বাতিল হ'ব লাগিব এই কথা স্পষ্ট এই জাতিধ্বংসী বিধেয়কখন কোনো কাৰণতে গৃহীত হ'বলৈ দিয়া নহ'ব বুলি হুংকাৰ দি সদ অসম উকিল সন্থাই কয় যে বিধেয়কখন বাতিলৰ দাবীত প্ৰয়োজন হ'লে উচ্চতম ন্যায়ালয়লৈ যাব সদ অসম উকিল সন্থা যে সংবিধান বিৰোধী বিল অনা হৈছে সংবিধানৰ কেইবাটাও দফা দেশ দেশকে উলংঘা হৈছে অসমীয়া ভাষা সাহিত্য সংস্কৃতি অসমীয়া জাতি এই সকলোৰে যিটো ওপৰত এটা ভয়াৱহ প্ৰভাৱ পৰিব এইখনে আৰু উকিল সন্থাই এইটোৱে আমি স্পষ্ট কৰি দিছোঁ যে আইনৰ দিশত আমি সৰ্বোচ্চ উচ্চ ন্যায়ালয়লৈ যদি যাবলগীয়া হয় তাৰ বাবে আমি প্ৰস্তুত আছোঁ বিধেয়কখন বাতিলৰ দাবীত সকলোকে চানমাৰি খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া গণ অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কাইলৈ সদ অসম ছাত্ৰ সন্থা আৰু 28টা জনগোষ্ঠীয় সংগঠনে গুৱাহাটীৰ চানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত গণ অনশনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ অহা কাইলৈ পুৱা 6 বজাৰ পৰা আবেলি 5 বজালৈ এই গণ অনশনৰ কাৰ্যসূচী জৰিয়তে এই জাতিধ্বংসী বিল বিৰোধিতা কৰা হ'ব আৰু এই গণ অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি সকলোকে আমি আহ্বান জনাইছোঁ এই অনশন কাৰ্যসূচীৰ প্ৰতি সমৰ্থন ব্যক্ত কৰিছে সদ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়েও মঙলবাৰে এই অনশন কাৰ্যসূচীত ছুটি লৈ হ'লেও অংশগ্ৰহণ কৰাৰ নিশ্চিতি প্ৰদান কৰিছে সংগঠনটোৱে কেমেৰা পাৰ্চন তপনৰ সৈতে অগ্নিৱ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট